আজি মই ভেন্দি এইদৰে বনাবলৈ লৈছোঁ। ভেন্দি ফালি সৰু সৰুকৈ কাটি দীঘলে দীঘলে হালধি আৰু নিমখ সানি লৈছোঁ। আৰু ইয়াত এতিয়া মই বেচন মিলাম। তাৰপিছত কেনেদৰে ভাজোঁ আপোনালোকে চাওকচোন। বেচন মিলাই ইয়াত ভেন্দিখিনি মই সানি ল'লোঁ। এতিয়া মই অকণমান কেৰাহীত তেল দি লৈছোঁ। দি ইয়াত ভেন্দি মই কেৰাহীত দি লৈছোঁ। ইয়াত মই ভাজোঁতে কেঁচা জলকীয়া এটা আৰু অকণমান ৰং গুড়ি দিছিলোঁ। ভেন্দি ৰেচিপিটো যদি আপোনালোকৰ ভাল লাগে কমেণ্ট কৰি জনাব।